নমস্কাৰ, আমি আকৌ এটা সৰু ৰিলচ ভিডিঅ' লৈ আহিছোঁ। এইখন হৈছে খুব ধুনীয়া পিয়ৰটছৰ চেংগুল চাদৰ, মাজতো কিন্তু ব্ৰকেট হ'ব, একো নাথাকিব, আৰু ইয়াৰ ফিনিচিঙো খুবেই ধুনীয়া চাদৰখনৰ। ইমান মৰম লাগিছে চাদৰখন, 3600 টকাত ল'ব পাৰিব। আৰু এইখনো হৈছে পিয়ৰটছৰ শ্যাম চাদৰ, 3600 টকাত ল'ব পাৰিব। পিয়ৰটছৰ ধুনীয়া শ্যাম চাদৰখন, এইযোৰ হৈছে পদ্মিনী কটনৰ চেল্ফ বৰ্ডাৰ কৰা হৈছে, 3500 টকাৰ ৰেডিটোৱে পাব। 3300 টকাত ল'ব পাৰিব এই পদ্মিনী কটনৰ ধুনীয়া যোৰা। এইযোৰ হৈছে পাজকৰ যোৰা, ইয়াৰ দাম হ'ব 3300 টকা, লগতে ৰেডিটোৱে পাব। 3300 টকাত ল'ব পাৰিব এই পাজকৰ ধুনীয়া যোৰা। আৰু এইযোৰ হৈছে খাদী কটনৰ যোৰা, খুব ছফ্ট, পিন্ধিবলৈও ভাল পাব এই খাদী কটনৰ যোৰা, 2300 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটনৰ টচ বোৱা যোৰা, ঘিচা আৰু কপাৰ গুণা দি কাম কৰা হৈছে, 4200 ৰুপিছৰ ৰেডিটোৱে পাব, 4200 টকাত ল'ব পাৰিব। আৰু এইযোৰ হৈছে কটনৰ টচ বোৱা ধুনীয়া যোৰা, ঘিচা আৰু চিলভাৰ গুণা দি ৱৰ্ক কৰা হৈছে, 4200 টকাত ল'ব পাৰিব।